নমস্কাৰ, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত এটা আঙুঠিৰ বিষয়ে ক'ম, যিটো আপোনালোকৰ অনুৰোধক্ৰমে মই এই ভিডিঅ'টো দিবলৈ লৈছোঁ। বহুতে মোক অনুৰোধ কৰিছিল যে কাঁচৰ আঙুঠি কি প্ৰকাৰে কেনেকৈ পিন্ধে, কেনেকৈ পিন্ধা যায়, কোনে পিন্ধিব লাগে, কোনে পিন্ধিব নালাগে, এই সকলোখিনি মই আজি এই ভিডিঅ'টোত উল্লেখ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আকৌ এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি দিব। বাৰু যে কি নহওক, এতিয়া ভিডিঅ'টোৰ মাজলৈকে যাওঁ। মই আগতে ইয়াৰ বিষয়ে ভিডিঅ' দিছিলোঁ, হয়তো বহুতে চাইছে। কাঁচৰ আঙুঠি সাধাৰণতে কেনেকৈ পিন্ধে, ক'ত পিন্ধে, কিয় পিন্ধে, বহুতে তাক লৈ মোক কমেণ্টো দিছিল। কাঁচৰ আঙুঠি সাধাৰণতে ৰূপত বনাই পিন্ধিব লাগে। অৱশ্যে আজিকালি বজাৰত আৰ্টিফিচিয়েল কাঁচ থকা আঙুঠি বহুত ধৰণৰ ওলাইছে। অন্য ধাতুৰ নানা ৰঙৰ আঙুঠি পিন্ধিব পাৰে, আপুনি আনি পিন্ধিব পাৰে, এনেই পিন্ধে, বহুতে নিজৰ চখ পূৰণ কৰিবলৈও পিন্ধে, পিন্ধিব পাৰে। কিন্তু ক'ত পিন্ধিব, কেনেকৈ পিন্ধিব, কিতাপৰ অনুসৰি মই কৈছোঁ, কাঁচ থকা আঙুঠি সোঁহাতত পিন্ধে, দুটা আঙুলিত পিন্ধিব লাগে, তৰ্জনীয়া আঙুলিত পিন্ধিব লাগে আৰু মিডল ফিংগাৰটো পিন্ধিব পাৰে, মানে মধ্যমা আঙুলিত, এই দুটা আঙুলি পিন্ধিব পাৰে। মই ভিডিঅ'টোত দেখাই দিছোঁ, কোনকেইটা আঙুলি চাই লওক। যদি আপুনি বাওঁহতীয়া হয়, মানে বাওঁহাতে যিকোনো কাম কৰে, তেনেহ'লে সেই হাততহে পিন্ধিব, আৰু সোঁহতীয়া হ'লে সোঁহাতত পিন্ধিব, বাওঁহতীয়া হ'লে বাওঁহাতত পিন্ধিব, তৰ্জনী আৰু মধ্যমা আঙুলিত পিন্ধিব। আপোনালোকে মন কৰিব, কাঁচৰ মূৰটো মানে আঙুঠিটোত থকা কাঁচৰ মুখখন আপোনাৰ নিজৰ গাৰ ফালে থাকিব লাগে, নেজডাল বাহিৰ ফালে, ফটো দি দিছোঁ চাই লওক, নেজডাল বাহিৰ ফালে থাকিব লাগে, এনেকৈহে পিন্ধিব লাগে। কুণ্ডলী অনুসৰি কেইটামান মানে চাৰিটা ৰাখিয়ে এই কাঁচ থকা আঙুঠি পিন্ধিব নালাগে। এইকেইটা হৈছে মেষ, কন্যা, বৃশ্চিক আৰু মীন। এইকেইটা ৰাখিয়ে পিন্ধাটো অনুচিত বুলি মনা যায়। কিন্তু এটা কথা, কাঁচ থকা আঙুঠি জন্মকুণ্ডলী চাইহে পিন্ধাটো উচিত, কিয়নো গ্ৰহৰ গতিবিধি সদায় সলনি হৈ থাকে, দিনটোৰ ভিতৰতে ঘণ্টাই ঘণ্টাই সলনি হৈ থাকে। কোনোবা এটা সময়ত কাঁচৰ আঙুঠি বেয়া প্ৰভাৱো দিব পাৰে, আপোনাৰ ক্ষতিও হ'ব পাৰে। ধৰক আপুনি ৰূপত গঢ়াই কাঁচৰ আঙুঠি এটা পিন্ধি আছে, সেই সময়ত চন্দ্ৰৰ দশা বেয়া চলি আছে, মানে ৰূপ চন্দ্ৰৰ কাৰক হয়, সেয়েহে কৈছোঁ। কেতিয়াবা চন্দ্ৰৰ স্থিতি অশুভ স্থানত থাকে, তেতিয়া আপোনাৰ পক্ষে কিন্তু নহ'ব, তেতিয়া আপোনাৰ ক্ষতি কৰিব পাৰে। ৰূপত নহ'লেও কিবা মানে যিকোনো এটা ধাতু বনোৱাটো হয়েই, উক্ত ধাতুটোৰ লগত কোনোবা গ্ৰহৰ সম্বন্ধটো থাকিবই। যদি সেই সময়ত আপোনাৰ ৰাশিৰ উক্ত গ্ৰহৰ স্থান অশুভ অৱস্থাত থাকে, তেন্তে আপোনাৰ কাৰণে সেই কাঁচৰ আঙুঠিটো কাল হৈ পৰিব। সেয়েহে গ্ৰহৰ পজিশ্যন অনুসৰিহে পিন্ধিব লাগে। গ্ৰহৰ অশুভ সময়ত খুলি থ'ব লাগে, যেতিয়া শুভ স্থানলৈ যায় তেতিয়া যদি পিন্ধে তেতিয়া পিন্ধিব লাগে, যদি পিন্ধে আপোনাৰ ভাগ্য দুৱাৰেই খোল খাব, খুব ভাল, খুব শুভ সময় হৈ পৰিব, সকলোতে শুভ ফল পাব। মনত ৰাখিব, সদায় শুক্ৰবাৰে পিন্ধিবলৈ ল'ব, প্ৰথম যেতিয়া পিন্ধিবলৈ লয় তেতিয়া শুক্ৰবাৰে আৰম্ভ কৰিব লাগে। কিন্তু আৰ্টিফিচিয়েল আঙুঠি যেতিয়াই তেতিয়াই পিন্ধিব পাৰে, এইটো একো এফেক্ট নাই। যদি আৰ্টিফিচিয়েল হ'ব, আজিকালি প্লাষ্টিকৰ বা কিবাকিবি তেনেকুৱা আঙুঠি কথা কৈছোঁ, যদি আপুনি আঙুঠি পিন্ধি বেয়া পায় তেন্তে লকেট বনাই পিন্ধিব পাৰে, চেইনত ভৰাই পিন্ধিব পাৰে। চেইন পিন্ধিলেও কাঁচৰ মুখখন ওপৰেদিহে পিন্ধিব, এনেকুৱা লকেটহে ল'ব, মুখখন যাতে ওপৰে থাকে, তললৈ নেজডাল থাকিব। ছবিত চাই ল'ব, মই দি দিছোঁ। আজিকালি কাঁচ থকা আৰ্টিফিচিয়েল কাণফুলিও ওলাইছে, পিন্ধিব পাৰে, এইবিলাক নিপিন্ধি ঘৰ এইবিলাক আপোনালোকে নিপিন্ধি কি কৰিব, পিন্ধিব। কিন্তু মোৰ মতে আপোনালোকে এইবিলাক নিপিন্ধি ঘৰতে ৰাখি থ'বচোন। ঘৰত ৰাখি থ'লেও বহুতো ভাল আৰু শুভ ফল দিয়ে, ঘৰত ৰাখিলে বেছি ফলদায়ক বুলিহে মই ভাবোঁ, কিয়নো ইয়াৰ কোনো ছাইড এফেক্ট নাই। হাতত মানে আঙুলিত পিন্ধিলে ছাইড এফেক্ট হ'ব পাৰে, ঘৰতে এনেই সজাই থৈ দিবচোন, ইয়াৰ পৰা গোটেই ঘৰতে এনাৰ্জি বিস্তাৰিত হ'ব, ফলত ঘৰৰ সকলো সদস্যৰ কাৰণে শুভ। কিন্তু বহুত নাৰাখিব, বহুত বেয়া,
কিন্তু মাক আৰু সন্তানৰ দৰে দুই তিনিটা ৰাখিব পাৰে, দুই তিনিটা আকাশৰ ওপৰত ফুল কৰি মই ভিডিঅ'টোত দেখাই দিছোঁ ঠিক তেনেকুৱাই, এটাৰ ওপৰত এটা মানে মাকৰ পিঠিত পোৱালিটো ঠিক তেনেদৰে ৰাখিব পাৰে, তেনেকৈ ৰাখিলে একে নহয়। বন্ধু বান্ধৱীসকল, এইখিনি মই কিতাপৰ পৰা সংগ্ৰহ কৰি দিছোঁ, মোৰ ফালৰ পৰা যি ক'ব লাগে মই ক'লোঁ, আপোনালোকে কেনেদৰে লয় ল'ব পাৰে, কিবা ভুল হ'লে ক্ষমা কৰিব। গতিকে আজিলৈ আহিছোঁ, পুনৰ আহিম, নমস্কাৰ।